নমস্কাৰ, আজি মই তোমালোকলৈ লৈ আহিছোঁ লাচিত ফুকন এই কবিতাটিৰ অতি চমু প্ৰশ্ন আৰু চমু প্ৰশ্ন এই আৰ্হি প্ৰশ্ন উত্তৰখিনি। চ' তোমালোকে ভিডিঅ'টি শেষলৈকে চাই থাকিবা আৰু ভিডিঅ'টি শেষলৈকে চাই ভাল পালে লাইক এটি কৰি দিবা আৰু বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা। এতিয়া চোৱা ফাৰ্ষ্ট কুৱেশ্যনটো, দেৱকান্ত বৰুৱা অসমীয়া কাব্য জগতত কি কবি হিচাপে জনাজাত? আনচাৰ, দেৱকান্ত বৰুৱাক অসমীয়া সাহিত্যত অসমীয়া কাব্য জগতত দুমোজাৰ কবি হিচাপে জনাজাত। কুৱেশ্যন নাম্বাৰ টু, দেৱকান্ত বৰুৱাৰ একমাত্ৰ কবিতা পুথিখনৰ নাম কি? আনচাৰ, দেৱকান্ত বৰুৱাৰ একমাত্ৰ কাব্য পুথিখনৰ নাম হ'ল সাগৰ দেখিছা। দেৱকান্ত বৰুৱাৰ কোনটো কবিতাত প্ৰথমে আধুনিকতাৰ প্ৰতিধ্বনি শুনা যায়? আনচাৰ, দেৱকান্ত বৰুৱাৰ আমি দুৱাৰ মুকলি কৰোঁ কবিতাত প্ৰথমতে আধুনিকতাৰ প্ৰতিধ্বনি শুনা যায়। ফ'ৰ নম্বৰ কুৱেশ্যনটো চোৱা, দেশৰ বাতৰি শুনিবানে বীৰ, ইয়াত বীৰ বুলি কাৰ কথা কোৱা হৈছে? আনচাৰটো চোৱা, উক্ত বাক্যশাৰীত, মই ইয়াত বাক্যশাৰী লিখি নিদিলোঁ, তোমালোকে পৰীক্ষাত লিখিলে এই বাক্যশাৰী লিখি দিবা। উক্ত বাক্যশাৰীত বীৰ বুলি লাচিত ফুকনৰ কথা কোৱা হৈছে। নৰহুনিতেৰে কৰিলা আৰতি দেশৰ জয়শ্ৰীৰ, জয়শ্ৰী মানে কি? আনচাৰ, জয়শ্ৰী মানে শত্ৰুক পৰাজয় কৰাৰ পৰা সৌভাগ্য বা মান। এতিয়া আহা খ চমু প্ৰশ্ন উত্তৰখিনিলৈ। ফাৰ্ষ্ট কুৱেশ্যনটো চোৱা, দেৱকান্ত বৰুৱাৰ কবিতাত কোনগৰাকী ইংৰাজ কবিৰ কবিতাৰ প্ৰভাৱ দেখা যায়? সেই ইংৰাজ কবিগৰাকীৰ কাব্যিক শৈলী কি শৈলী বুলি কোৱা হয়? আনচাৰ, দেৱকান্ত বৰুৱাৰ কবিতাত ইংৰাজ কবি ৰবাৰ্ট ব্ৰাউনিঙৰ কবিতাৰ প্ৰভাৱ দেখা যায়। সেই ইংৰাজ কবিগৰাকীৰ কাব্যিক শৈলীক চকটুক্তি শৈলী বুলি কোৱা হয়। কুৱেশ্যন নাম্বাৰ টু, ইব্ৰাহিম কোন আছিল? তেওঁ কি বীৰত্ব প্ৰদৰ্শন কৰিছিল? আনচাৰ, ইব্ৰাহিম হ'ল বাইবেল আৰু কোৰাণত উল্লেখ থকা এগৰাকী ঈশ্বৰৰ দূত। ঈশ্বৰে সপোনত দিয়া নিৰ্দেশ মতে তেওঁৰ নিজ পুত্ৰ ইছমাইলক বলিদান দিছিল। অসমৰ এই কাম্যভূমিত চৰিছে গাধৰ পাল, ইয়াত গাধৰ পাল বুলি কবিয়ে কাক বুজাইছে? আনচাৰ, ইয়াত গাধৰ পাল বুলি কবিয়ে অসমত বসবাস কৰা নিৰ্বলী লোকসকলক বুজাইছে। কুৱেশ্যন নম্বৰ ফ'ৰ, সেই অসমৰ ত্যাগৰ মূৰ্তি মাতুল ঘাটক নবী, ইয়াত কাক কিয় মাতুল নবী বুলি কৈছে? ইয়াৰ আনচাৰটো চোৱা, ইয়াত লাচিত ফুকনক মাতুল ঘাটক নবী বুলি কোৱা হৈছে দেশৰ স্বাধীনতা অটুট ৰাখিবৰ বাবে নিজৰ মোমায়েকৰ জীৱনকো বলিদান দিবলৈ লাচিত ফুকনে কুণ্ঠাবোধ কৰা নাছিল। নেক্সট কুৱেশ্যনটো চোৱা, দেশ জননীৰ পূজা কেনে আয়োজন দেখি মুক্তি পলাল বুলি কবিয়ে কৈছে? ইয়াৰ আনচাৰটো চোৱা, দেশ জননীৰ পূজাৰ অদ্ভুত আয়োজন দেখি মুক্তি পলাল বুলি কবিয়ে কৈছে। আজিলৈ এইকেইটাই আছিলে, নেক্সট ভিডিঅ'ত মই তোমালোকক দীঘল প্ৰশ্ন উত্তৰ কৰি দিম। চ' তেতিয়ালৈকে তোমালোকে মোৰ চেনেলটো চাই থাকিবা। ধন্যবাদ।